हेलो गाइस, वेलकम बैक टू माय चैनल। आरो আজি মই লিজা আজি বহুত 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 স্পেশাল এটা ভিডিও ল আপোনালোকৰ ওচৰত আহি গৈছো। আৰু থাম্বনেল দেখি আপোনালোকে নিশ্চয় গম পাইছে, যদিও ভিডিওটো চাব লাগিব ন, থাম্বনেলখন চালেতো নহ'ব হয়নে নহয়। সো সেই কাৰণে আজি মই লিজা একদম পুৱা নহয় দেই, এতিয়া 12টাই বাজিলে, পুৱা হৈ থকা নাই আৰু আহি গ'লোঁ। তাৰপিছতে আজি স্পেচিয়েল কথাটো কি গম পাইছে ন, আজি হৈছে মোৰ জন্মদিন, মানে বাৰ্থডে, উপজাত দিন। সেয়েহে আজিৰ দিনটোত চোতামতে স্পেচিয়েল কিছুমান কাৰ্য দেখুৱাম আপোনালোকক। লগতে ভাবিছিলোঁ অকণমান কিবা এটা ভাল বস্তু দেখুৱাম, সেয়েহে আহি গৈছে আপোনালোকৰ ওচৰত। আৰু আজি দিনটোৰ কাৰ্যসূচী আৰু মোৰ আজি উপজা দিনটোৰ সকলোবোৰ ডিটেইলছ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। সেয়েহে এতিয়া মই এটা জেগাত যাম, কিন্তু মোৰ আজি বাৰ্থডে গাল হয়, মোক মায়ে কাম কৰাব, সেইটো কথা নহয় নহয় জানো। চ' সেইটো কাৰণে এটা জেগাত যাম আৰু ক'ত যাম আপোনালোকক দেখুৱাই থাকিম, কিন্তু চাব লাগিব মোক ভিডিঅ'টোত। সেয়েহে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ব'লক ব'লক ব'লক, মাৰসী আছে পিছফালে, মই যাম এতিয়া, তাৰপিছত আপোনালোকৰ লগত কথা পাতিম। ফাৰ্ষ্ট লাইট অফ। অ'কে গাইজ, বৰ্তমান আমি আছোঁ কিমান ধুনীয়া প্ৰকৃতিৰ মাজত। চাওক, এয়া হৈছে চাৰিও চাইডে ধান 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 ধান, এয়া গোটেই চাৰি চাইডে ধান। আপোনালোকে কোৱা আছোঁ কিমান ধুনীয়া দেখিছে, চাওকচোন এবাৰ। গাইজ, বৰ্তমান মই আহি গৈছোঁ বাগানত, এয়া হৈছে চব্জিৰ বাগান। বৰ্তমান যিমানলৈকে চাই ইফালেতো আৰু ভয়ানক, যিমানলৈকে চাই সিমানলৈকে বাগানেই বাগান, গোটেই বাগানে বাগান। আৰু আমি আহিছিলোঁ মানে বেঙেনা লৈ যাবৰ কাৰণে, কাৰণ হৈছে আমাৰ গৰুৰ বাবে। সেয়েহে আহিলোঁ বেঙেনা, কালি মায়ে ছিগি থৈ দিছে। ইয়াতে মানে কি হৈছে, কোনো বস্তুৰ কেজি ছিষ্টেম নহয়, ছিগ লৈ যা পইচা দিয়া আৰু। আৰু ইমান দামো নহয় চব্জিবোৰত। বৰ্তমান আমাৰ ইয়াতে বেঙেনা কেজি 2 টকা নে 3 টকা, আৰু বিলাহী কেজি 4 টকা সেনেকুৱাত। আৰু তেতিয়া মানে কি, মায়ে 3 বস্তামান ছিগি থৈ দিছে, কালি ছিগিছিলে আৰু আজি লৈ যাব আহিছোঁ, মানে বস্তা ভৰাকৈ লৈ যাব লাগিব, টুমটুমত লৈ যাম। আৰু আপোনালোকক দেখোঁ, এয়া চাওক কিমান ধুনীয়া ধুনীয়া লাল লাল কেপচিকাম ইফালে আছে, ক'ত আছে ক'ত আছে, আৰু ইফালে আছে কিমান ধুনীয়া দুলি ছিষ্টেমত। কি চাওকচোন, আগৰ দিনৰ যে ৰজা মহাৰজাক যে ফুলৰ যে দুলি বনাই পেলাই মানে লৈ যায় ৰাণীবোৰক, চাওক কেনেকুৱা দেখিছে, কিমান ধুনীয়া দেখিছে চাওক এইখিনিত। আৰু ইফালে আছে কি, এয়া তিতাৰ কেৰেলা, আকৌ আপোনালোকক দেখুৱাই মোৰ ভাল লাগিছে, কিমান ধুনীয়া যে দেখিছে এইবোৰ, চাওক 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 কি মজা। আৰু ইফালে আছে জলকীয়া, আৰু ইফালে কেপচিকাম, চবফালে কেপচিকাম কেপচিকাম, আৰু আনফালে আছে, ইফালে আছে কি, বিলাহী। চাওকচোন ৰঙা ৰঙা বিলাহীবোৰ পূৰা পকি আছে ইফালে, লমালমিকে লমালমিকে, চাওকচোন কিমান কিউট দেখিছে, বিলাহীয়ে বিলাহী। আৰু যোনবোৰে টাউনত থাকে, যেনে উদাহৰণস্বৰূপে গুৱাহাটী যেন ঠাইত, এনেকুৱা বস্তু দেখিলে কিমান ধুনীয়া লাগে নহয়নে। ইয়াত কোনো কেজি ছিষ্টেমেই নাই, এইবোৰ বিলাহী যে চাওক কেজি ছিষ্টেম নাই, লওক আৰু মোটামুটি এটা দাম দিয়ক, এনেকুৱা ছিষ্টেমে আমি আমাৰ চব্জি বৰ্তমান কিনি কিনি খাইছোঁ। চা কিমান ধুনীয়া ধুনীয়া, ইফালে বিলাহী ধৰণৰে। আপোনালোকৰ ঘৰৰ ওচৰতো আমাৰ ইয়াৰ নিচিনা এনেকুৱা বাগান আছেনে, যোনবোৰ বাগানত আপোনালোকে চব্জি তব্জি ল'ব পাৰে, ফুলৰ যে বাগিচাত যে ধুনীয়াকৈ ডেকোৰেট কৰি কৰি ফুলবোৰ সজাই সজাই তাত লুক দিয়ে, তেনেধৰণৰ দেখিছে এইখিনিও, কি মজা লাগিছে। আৰু ইফালে বিলাহীয়ে বিলাহী, আৰু কিছুমান বস্তু দেখুৱাম, জলকীয়া জলকীয়া, আৰু ৰঙালাও কি লমালমি ওপৰত ওলমি ওলমি লাগি আছে, সেইটো দেখুৱাওঁ। মানে কি, বস্তু একেবোৰে, কিন্তু ইয়াৰ লগা ছিষ্টেম বা দেখাৰ এটা লুক একে বহুত ধুনীয়া দেখিছে, সেয়েহে আপোনালোকক দেখুৱাইছোঁ। আৰু ইফালে চি, এইবোৰ হৈছে ৰঙালাও, আৰু ইয়াতে ৰঙালাও পানীলাও দুয়োটা একেলগে আছে, চাওকচোন ৰঙালাওটো ইমান ডাঙৰ, বোৱা বম ডাঙৰ ৰঙালাও, চাওক মোৰ মাথাটোতকৈও ডাঙৰ, বোৱা। ইফালে আছে পানীলাও, এইফালে ৰঙালাও পানীলাও, ৰঙালাও পানীলাও, ইফালে আছে বেঙেনা, সৰু জাতৰ বেঙেনা, এইফালে লাওৱে লাও,
আৰু গাইজ বৰ্তমান মই এটা ফাইনেলি জেগাত আহিছোঁ, যোনটো জেগা হৈছে মোৰ বহুত প্ৰিয়, সেইটো হৈছে যে ষ্ট্ৰবেৰী। এতিয়া ধুনীয়াকৈ মই ইয়াতে বহি বহি ষ্ট্ৰবেৰী খাম, ধোৱা মেলা একো দৰকাৰ নাই, ধুনীয়াকৈ ল'ম আৰু মজা মজাকৈ খাম। কি ধুনীয়া টেঙা মিঠা সোৱাদ, ৱাও! মই বাগানত আহিলে এইটো বস্তু নোখোৱাকৈ নাথাকোঁ আৰু নাখাই থাকিবও ন, কিমান মজা লাগে খাই। ৱাও ৱাও ৱাও, লাল লাল ষ্ট্ৰবেৰী, বৰ্তমান ষ্ট্ৰবেৰীবোৰ অলপ বেয়া হৈছে কাৰণ অত্যাধিক ৰ'দ পৰিছে আৰু এইকাৰণে অলপ ফফৰা মফৰা হৈ গৈছে, কিন্তু সোৱাদটো কিন্তু বেয়া নহয় দেই, ফফৰা মফৰা হ'লেও মই কিন্তু খাই মজা পাই আছোঁ। ৱাও! কি গাইজ, বৰ্তমান মই ঘৰ আহি পালোহি আৰু মোৰ মুখত অকণমান কিবা কিবা ধৰিব পাৰিছেনে নাই কিজানি পাৰা, মোৰ উটু ফুলিছে, এফালেও খোজাইছে, কিয় জানেনে, বিচাৰি ডাকিলে বাগানতে, ইমান বিচাৰি ডাকিলে গোটেই গাত বিচাৰি বিচাৰ। এতিয়া মই যাম মোৰ ফ্ৰেণ্ড মানে জয়মতীক আনিব, এফালে আমাৰ কংকনা খুৰাৰ ছোৱালী, আমি এতিয়া যাম, ঐ সময় আহাচোন, যাম মানে কি কৰিম, এতিয়া বজাৰ যাম, দেউতাৰ পৰা বাইকখন ল'ম, দুইজনী যাম, তাৰপিছত জয়মতীহঁতৰ ঘৰ 4-5 কিলোমিটাৰমান দূৰ হয় আমাৰ ঘৰৰ পৰা, গাঁও অলপ ভিতৰত আছে, দুইজনীয়ে যায় তেনেকৈ গুচি আহিম, আৰু অলপ কিবা কিবি দোকান কৰিবলগীয়া আছে, বজাৰো আছে, সেয়েহে যাম বুলি ভাবিছোঁ, চাওঁ ব'লক। অ'কে গাইজ, বৰ্তমান মই আমাৰ ফ্ৰেণ্ড মানে মোৰ ফ্ৰেণ্ড জয়মতীক লৈ আনিলোঁ আৰু তাইক কামত লগাইছোঁ মোৰ বাৰ্থডে কাৰণে, ফাৰ্ষ্ট লাইটকেইটা জ্বলাই লওঁ। অঁ, আৰু হাই দে, হাই, এফালে বেলুন ফুলোৱা ব্যস্ত, তাইক মই বেলুন ফুলাব দিছোঁ, লগতে ময়ো ফুক কাৰণ ল'ৰা মানুহ আহিব মানে ডিপুহত আহিব আৰু ছোৱালী বুলিবলৈ নাই, তাই মোৰ লগত আছে যে তাই ময়ো কৰিব লাগিব, আৰু 7টামান বজাত মাতিছোঁ ডিপুহঁতক আৰু বাকী 5টা-6টা ফ্ৰেণ্ডক, মোটামুটিকৈ সৰুকৈ কিবা অকণমান পাতিম বুলি ভাবিছোঁ আৰু লগতে আমাৰ খুৰাহঁতক, চ' ভিডিঅ'টো চাই থাকিব। বৰ্তমান মই ৰেডি হৈ গ'লোঁ আৰু ইফালে আমাৰ জয়মতী, তুমি অলপ ষ্টাইল ষ্টাইল কৰা, আমাৰ হৈছে এফালে ভাগ্যশ্ৰী, ভাগ্যশ্ৰী বাৰ্থডে গ'ল কেইদিনমানৰ আগত আৰু এতিয়া সি ওলাইছে, এইফালে কংকনা আছে, হাই দিয়া কংকনা, আৰু মই বাৰ্থডে গাৰ্ল ৰেডি, এতিয়া আমি যাম কেক কাটিব, চ' চাই থাকিব। এতিয়া কি কৰিম, এয়া হৈছে আমাৰ ধীৰাজ, এফালে চলি আছে ফটো শ্বুট, টেঙা মিঠা লাগিব, সবে সবে লগাম।
সবকে দিলো কিন্তু তোমালোককে দিলো বর্তমান মই কেক চেক কাটিলোঁ। কাটি কৰি ভাত পানী খাই আজৰি আৰু সিহঁতকো খাব দিলোঁ, মানে দীপু, ধীৰাজ, তাৰপিছত মোৰ লগৰকেইটাক। তাৰপিছত আহিছোঁ এতিয়া এটা ইম্পৰ্টেণ্ট বস্তু ওচৰত, মানে সেই বস্তুটো হৈছে যে সিহঁতে ধুনীয়া ধুনীয়া চাই গিফ্ট কিছুমান দিছে, বেছি নহয় চাৰিটামান। মই ফ্ৰেণ্ডক মাতিছোঁ, দীপু, ধীৰাজ, জয়মতী আৰু এটা ফ্ৰেণ্ড, তাৰপিছতে আৰু খুৰাহঁত, মানে টোটেল পাঁচটা, খুৰাহঁতৰ ফেমিলিটো, তাৰপিছত মোৰ ফ্ৰেণ্ড। চ' গিফ্টটো হ'ব কম, কিন্তু যিকেইটা আছে আপোনালোকক ভাবিছোঁ আনবক্সিং কৰি দেখুৱাই দিওঁ, লগতে ময়ো চাব লাগিব। সেয়েহে বলকচোন, ফাৰ্ষ্ট গিফ্টটো হৈছে তেখেতৰ আৰু তাৰ লগত আৰু এটা ফ্ৰেণ্ড আপোনালোকো ধুনীয়া লাগিছে ঘড়ীটো, আৰু এই ঘড়ীটো মই নিশ্চয় পিন্ধিম, সদায় পিন্ধিম।